Do you want to know? নমস্কার প্রিয় বন্ধু, আপোনালোকক স্বাগতম জনাইছো লুইটৰ পৰা মিছেছ পিলৈ। আমাৰ এই জন্ম হোৱাৰ বাৰ ভ্লগটো লৈ আজি আপোনালোকৰ কাষলৈ আহিছোঁ। আজি হৈছে 2020 চনৰ 16 ডিচেম্বৰ আৰু মোৰ ইতিমধ্যে ৱাটাৰ ব্ৰেক হৈছে আৰু আমি ৰাতিপুৱা 9:30 বজাত গৈছোঁ হস্পিটেল অভিমুখে। আৰু হস্পিটেল পোৱাৰ পাছত কিছুমান টেষ্ট কৰা হ'ল, সঁচাকৈ ৱাটাৰ ব্ৰেক হৈছে নাই। আৰু এই আমি বহি আছোঁ, পংকজে খবৰ দি আছে ঘৰৰ মানুহক মেছেজ কৰি। প্ৰথমতে এটা ৰুমত সকলো টেষ্ট কৰাৰ পাছত অন্য এটা ৰুমলৈ, মানে ডেলিভাৰী ৰুমলৈ মোক শ্বিফ্ট কৰা হ'ল আৰু এইটো হৈছে আমাৰ ডেলিভাৰী ৰুমটো। কেনেকুৱা ফিল হৈছে তোমাক? ভয় লাগি আছে অলপ অলপ। এয়া হৈছে 16 ডিচেম্বৰৰ ৰাতিপুৱাৰ দৃশ্য আৰু ৰাতিপুৱাৰ পৰা নেক্সট ডে 17 ডিচেম্বৰৰ ৰাতি প্ৰায় 3 বজাত 2:57 আচলতে 2:57 ৰে জন্ম হৈছিলে। আৰু ইয়াৰ হস্পিটেলবিলাকত এটা কথাই ভাল যে ইয়াত ডেলিভাৰী ৰুমত হাজবেণ্ডক সোমাব দিয়া হয়। চি চেকশ্যনেই হওক বা নৰ্মেল ডেলিভাৰী হওক, হাজবেণ্ড থাকিব পাৰে লগত, সেইটো অতি ভাল কথা। আৰু ডেলিভাৰী হোৱাৰ পাছত নৰ্মেল ডেলিভাৰী হৈছিলে মোৰ, আৰু যি নাড়ী কাটিছিলে, ৰেৰ নাড়ী কাটিছিলে পংকজে, হাজবেণ্ডক নাড়ী কাটিবলৈ দিয়া হয় আৰু সেইটো অতি পজিটিভ কথা, যথেষ্ট ভাল লাগিলে তাৰ বাবে। Can admit her. Okay, go ahead and admit her. There you go. Keep going. Okay, perfect. Going. Oh, no. Oh. He sighs. Don't listen to me. আৰু 17 তাৰিখে আবেলিয়ে ডেলিভাৰী ৰুমৰ পৰা আমি এনেকৈ গ'লোঁ, বেলেগ এটা ৰুমলৈ আমাক শ্বিফ্ট কৰা হ'ল আৰু সেইটো ৰুমটো আপোনালোকক দেখুৱাম, সকলোবোৰ দেখুৱাই যাম। আৰু সেয়েহে ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকিব শেষলৈকে। ৰেৰ কান্দোন সকলো আমি ৰ ভিজুৱেল দেখুৱাবলৈ চেষ্টা কৰিছোঁ। Okay, good. So they took you on the tour. So good. So what I'll have you do is we'll just stand up and then sit down. Whoa, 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 whoa. Okay. Hello. Thank you. Whoa, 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 whoa. Okay. And then just come on in and just bring baby over here between the couch and the bed. That way? This. Yep, just right over there. I'll just push this out in the hallway. Okay, I'm gonna go get your guys' stuff. The baby. Baby. Not fun. Can I
আৰু ইয়াত এনেদৰে এখন বৰ্ডত মা দেউতাকৰ লগতে বেবীৰ নাম লিখি ৰখা হয়। আমাৰ এই স্পেচিয়েল ব্লগটো চোৱা সকলোকে আমি আমেৰিকাৰ পৰা জনালোঁ অশেষ অশেষ ধন্যবাদ।